আমি ইউটিউব ব্লগ জেনুকা যাব তেনেকে কোনো আজিলে থাকে ইমান এটা পারফেক্টলি ইউটিউব থাকে দিয়া নাই ইউটিউব একদমই নাই ইয়াতে যদি অকলে আহে বা লগর সগর লগত আহে ঘরতে পারে জনাই থৈ আহিব জনাই থৈ আহিব কারণ ইয়াতে নেটওয়ার্কৰ একোই নাই আৰু গাইস এটা কথা জানেনে বহুত জায়গাত এনেকুৱা ভিডিও বনালো বহুত জায়গাত ঘূৰিব গলো বহুত কিবা কিবি কৰিলো বাট আজি এই প্লেসটো আমি ডিসাইড কৰাটো থাকে ফুল এটা হৈ গল আমাৰ বহুত ডাঙৰ হে গাইস মোৰ অন্য এটা নতুন ভিডিঅ'ত আপোনালোকক সকলোকে স্বাগতম জনাইছো বৰ্তমান একদম পুৰা হাইৱেৰ কাষতে ৰখি দিছো মানে কি হ'ল ভিডিঅ'টো বনাও নবনাও কৰি কেনে বনাই আছো ঠিক আছে আৰু আজি অলপমান বেলেগ টাইপৰ ভিডিঅ' হ'বলৈ গৈ আছে বেলেগ টাইপৰ মানে কি ইমান দিনে এটা ৰিলছত ভিডিঅ' বহুত দেখা পাইছিলোঁ আমাৰ কাষৰে হয় লখৰাৰ সেইখিনি জেগাত এটা ৱাটাৰফল নতুন কৰি মানে নতুন নে পুৰণা ইমান একো আইডিয়াই নাই যিহেতু একো ভালদৰে গমেই নাপাওঁ আৰু ৰিলছত দেখাৰ মতে প্লেচটো পুৰা ধুনীয়া লাগিছে সেইটো কাৰণে ভাবিছোঁ এবাৰ তাত যাই চাওঁ কেনেকুৱা কি প্লেচ হয় নাই তো সেইটো কাৰণে ভাবিলোঁ এটা ব্লগ বনাই দিওঁ না মোৰ ব্লগটো চাই আপোনালোকে কোনোবা নহা মানুহ আহিব পাৰে হয় নাই বাকী ইফালে আমাৰ লগত আজি প্ৰভাত আছে কি খবৰ ভাই বাকী চব চলি আছে ঠিক ঠাক দুখটো আছে নেকি হ'ব দিয়া এইবিলাক আৰু চাইডত ৰাখি দিয়া দুখ চুখ হয় নাই সেইটো কাৰণে দুখত হ'বলগীয়া আছে তো আজি ইয়াক অলপমান সুখ দি আনো ৱাটাৰফলৰ পানী দেখুৱাই হয় নাই ইয়াকো জাদা হৈ ঠিক আছে বাৰু সেইবিলাক চাই থাকোঁ বাকী এতিয়া আমি আছোঁ জালুকবাৰীৰ পৰা অকণমান লাইক আমাৰ গোটানগৰ মেবি এইখিনি গোটানগৰ পৰে চাগে ঠিক আছে ৰেডিচন ন অঁ ৰেডিচনখন এৰি আহিলোঁ ৰেডিচন এৰি আহিলোঁ নে আগত আছে অঁ চৰি ৰেডিচনৰ একদম কাষতে মানে আগত আছে ৰেডিচনখন তো ইয়াৰ পৰা আমি দেৰি নকৰোঁ ব্লগ আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰি দিওঁ তো হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইনকেডিক্টেড অলপমান নইজ আহিব পাৰে গাড়ী চাৰি মানে যিহেতু কৈয়ে দিলোঁ মেইন ৰোডত আছোঁ তো ভিডিঅ'টো আপোনালোকে স্কিপ নকৰা কৰি চাই থাকোঁ আৰু কি হয় কি নহয় সকলোখিনি ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই থাকিম হয় নাই এই ব্লগ গাইছে আৰু আপোনালোকক যিহেতু মই ভিডিঅ'ৰ আৰম্ভণিতে ক'লোঁ যে ৰিলছত চাই আহিছিলোঁ ৰিলটো ছেভ কৰি ৰাখিছিলে এড্ৰেছটোৰ কাৰণে এতিয়া ৰিলটো বিচাৰি পোৱা নাই হা ক'ত মৰা মোৰ হা এই ব্লগাৰ আমি পাইছা নাই বিচাৰি কি হ'ব বে যাব পাৰিম নাই কিবা এপ'ল' হস্পিটেলহে দেখাই আছে ইয়ে লাষ্টত যায় কি আৰু ক'ৰবাত বেলেগত জংঘলে টংঘলে সোমাই নিদিলে হ'ল বোলা চাই থাকোচোন কি হয় পালোঁ ৰ'ব গাইছ ৰাস্তা চাচোন হা ক'ত গ'লো ৰাস্তাটো টেৰা বেকাজি আছিল কোনখিনি বহুত দূৰ যাব লাগিব তাৰ আগতে কি কৰিছোঁ জানা এই চাহ খাইলোঁ হয় নাই ঠিক নাই তাতে পাব বাৰু নাপাব নহ'লে মেইন ভাৰ্চেছ ৱাইল্ডৰ ফিল্ডটো ল'বৰ কাৰণে কিবা আৰু বেলেগ মাৰি খাব লাগিব তাৰ আগতে খাই লওঁ ৰ'ব নাকি গৰম গৰম চাহ আহি গৈছে পূৰা চাওক মিছা কি ক'ম গাইছ গাখীৰত পানী পানীটো বেছি দিছি আৰু গাইছ যিহেতু আমি চিনি জানি নাপাওঁ তেনেকৈ তো গুগল মেপৰ সহায় লৈ কেনে অহা নাই কিন্তু কাৰণ গমেই পায় গুগল মেপে কেইটা দুটা বাজি গ'ল নেকি বাজে নাই এতিয়ালৈ ভিডিঅ' বনাব আহিছিলো যাওঁ নেকি আমি পাঁচটাৰ আগত আহি যাম থেংক ইউ থেংক ইউ থেংক ইউ গম পাইছে ন গাইজ ব্লগাৰৰ পাৱাৰ ব্লগাৰৰ পাৱাৰ বুলি কি কম তাতে গেলাগে আমাৰ আগতে আৰু কৈ আছিলোঁ যিহেতু আমি চিনি নাপাওঁ তো আমি গুগল মেপৰ সহায় লৈ অহা নাই কিন্তু আমি মানুহক সুধি সুধি আহিছোঁ কাৰণ জানে গুগল মেপে ক'ত তুমি এতিয়াটো নাই হা বাকী একবাৰ ৰাস্তাটো চেক কৰক হে অলপ কিবা বেলেগ ভাই পাইছে ন মেঘালয় ভাল আছে ভাইবটো কিন্তু গাইছ চাওক হে কি মজা বে ঐ ইয়াৰ পৰাই ভাল লাগি আছে যোৱা ৰাস্তাখিনি একদম পুৰা চেক্সি সঁচা কথা ক'ব হ'লে আৰু চাওক না একবাৰ এইখিনি বস্তু চাওক কি মজা পুৰা জংঘলৰ মাজত আপোনালোকে আহক আৰু এবাৰ ভিজিট কৰি যাওক আচ্ছা
I've been out here hiding like a thief. আৰু গাইজ যিহেতু নতুন কৰি প্লেচটো বহুত ভাইৰেল হৈ আছে সেইটো কাৰণে কেৱল আমিয়ে নহয় বহুত মানে অলৰেডি মানুহ গৈ আছে আৰু এইখিনি জেগাত অলপমান ৰখি দিছোঁ কাৰণ ভাল লাগিছে কিবা এটা প্লেচটো হয় নাই প্ৰভাত সঁচা কথা কোৱা ভাল লাগিছে ন সেই বুলি আৰু আপি চাপি লৈ নাই ভি হা সেইগিলাখানৰ স্বভাৱ অলপমান বাকী ইয়াতে কেইখনমান আমি ফটো চটো ক্লিক কৰি লওঁ হয় নাই তাৰপিছত আৰু কৈ আহি আছোঁ চাই থাকোঁ আৰু গাইজ যিহেতু অলপমান পাহাৰীয়া জেগা সেইটো কাৰণে হাতী চাতি আছে ইয়াতে গম পাইছে না এইমাত্ৰ এখন গাড়ী নামি গৈছে কিয় আমাক কৈ গৈছে হাতী ওলোৱা বুলি তো আজিৰ আমাৰ এই ভিডিঅ'টোৰ আপোনালোকে পুৰা মেইন ভাৰ্চে জয়েণ্টৰ একদম পুৰা ফিলটো পাই যাব তাৰ কাৰণে আপোনালোকে কমপ্লিট ভিডিঅ'টো চাই থাকক আৰু যদি চেনেলটো নতুন কৰি আহিছে ছাবস্ক্ৰাইব কৰিব আৰু এই বাইককেইখন শ্ল' কিয় কৰিছে জানে না হা এই স্কুটিকেইখনৰ কাষত সেই বাইককেইখন যে শ্ল' কৰিছে কিয় জানে আগত হাতী ওলছে আৰু এইফালে কি জানা না আমাৰ গাড়ীত কি তেল নাই তেল নাই একদম পুৰা এম্পটি হা হনুমান চালিচা মনত আছে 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 আজি যি হয় বাকী এনে মই কিন্তু স্কুল লাইফত যেতিয়া ৰেচ চেচ হয় দৌৰ প্ৰতিযোগিতা যেতিয়া হয় মই ফাৰ্ষ্ট প্ৰাইজ পাইছিলোঁ বাকী তোমাৰটো তুমি ভাবিবা মই মই নাপাওঁ তুমি মোক এইটোৱে নাযাবা ডাউৰিম দে গাইছা এহাত কি কৰা যায় এইবাৰ নাজানো ভাই যি হ'ব দেখা যাব যদি জীয়াই থাকোঁ ব্লগটো দেখাব ব্লগটো দেখা পাব কিন্তু এটা কথা কওঁ প্লেচটো একদম মজা বঢ়িয়া প্লেচ হা একদম পুৰা তো আমি লাহে লাহে যাই থাকিম কাৰণ গম নাপাওঁ এইটো আমাৰ তেনেকুৱা ভাৱনা হৈ আছে নে কি না আপোনালোকে ব্লগটো চাই ভাবিব পাৰে যে আমি এনে ফাল্টু কৰি থকা বুলি বাট চেম চেম ৰাস্তাই সেই অথনিৰ পৰা আমি পাইছোঁ ফাৰ্ষ্ট কথা এইবিলাক ৰাস্তা আগতে পাৰ হৈ আহিছে না দেখা দেখাই লাগি আছে আৰু জেগেটা মানে বহুত আছিলে আমাৰ লগত একেলগে উঠি অহা অলপ টাইম ৰখা আৰে কোৱাৰ লগে লগে কিবা এটা বেলেগ টাইপ ফিল হৈ গ'ল ন হৈ হৈ টাইম আৰু জেগেটা আমাৰ কৰি অকণমান আগত আছিল সেইকেইটা ইমান দূৰ আহিলোঁ সেইকেইটাৰো নামো নিচা নাই আমাৰ কৰি পিছত কোনোবা কোনোবা আহি আছিল সেইকেইটাকো আমি দেখা নাপাওঁ কিবা হৈছে আৰু ইফালে এখন গাড়ী দেখিলোঁ গম নাপাওঁ সেইখন দেখা পাইছে আমি অলপ আগতে তাহাঁতক দেখা পাইছিলোঁ একেলগে আহি আছে আমাৰ লগত আহি আহি তাহাঁতেও দেখোন গাড়ী চাড়ী ঘূৰে কি তেল আছে নাই বেয়া কৰি ফচিম কিন্তু বে কোনো অহাই নাই আহি আছে কোনোবা আহি আছে তাহাঁতক আহিলে ৰখাবলৈ যিমান যি হওক কোৱাৰ পিছত কিবা এটা বেলেগ ভয় ভয় এটা ফিল হৈছে ন চাব পাৰে কি ধুনীয়া এটা পৰিৱেশত সোমাই গলো পুৰা গাঁও এখন হয় এইখিনি গম পাইছা নাই কোনটো এইবোৰৰ কথা ক'লা নে নাই নাই এনেকুৱা টাইপৰ ঘৰ এটা লাগে দুটা ঘৰ এটা গাঁৱত এইটো ঘৰ এইটো মন্দিৰ ইয়াতে চব চব ঠিকে আছে কিন্তু নেটৱৰ্ক নাপায় যে সেইটো ৱাইফাই লগাব লাগিব ৱাইফাই লগাব লাগিব ৱাইফাই তাৰো নাহিব গম পোৱা নাই ইয়াতে জিঅ'ক বোলে ফোন কৰিলোঁ দাদা ৱাইফাই লাগিছিল হা কোনটো জেগাত কলা ভাইপটো ভাল আছে ইয়াতে লাডাখ ৱালা ফিল পাই আছো এনে আমি পাহাৰ এনেও ভাল পায় তাতে আৰু
এনেকুৱা প্লেস বাকি অলমান হনকালে যাও আৰু যদি আপোনালোকে আহিম বুলি ভাবি আছে আপোনালোকৰ এটা বস্তু মই সাজেষ্ট কৰি দিও হাতত অলমান টাইম লৈ হক আৰু মোষ্ট ইম্পৰটেন্ট তেল যেন আপোনালোকৰ গাড়ী থাকে নহলে আমাৰ দৰে হ'ব ঠিক আছে তো এতিয়া আমি তেল পোৱা নাই ভাবা নাই মেইন কেছ এইটো তো চাও আগত পাম বুলি কৈছে যিহেতু চাই লওঁ আৰু ফাৰ্ষ্ট টাইম আহিলোঁ ন সেইটো কাৰণে একো আইডিয়া নোহোৱা কৰি আহিছোঁ গম পায় বাকী এতিয়া যদি টাইমটোৰ কথা কওঁ আমাৰ চাগে এতিয়া 2:31 ঠিক আছে তো এতিয়া যাই থাকোঁ আৰু ভিডিঅ'টো কমপ্লিট চাই থাকোঁ কেনেকুৱা কি হয় হয় নাই ইমান দূৰ আহিছোঁ যেতিয়া আৰু গম নাপাওঁ মোৰ এনেকুৱা হৈছে নে প্ৰভাতৰো তেনেকুৱা হৈছে গমটো নাপাওঁ ইয়াতে মানে আহি এনেকুৱা হৈছে ন ইয়াৰ পৰা ঘূৰি যাব মন যোৱা নাই যাব নোৱাৰোঁ আমি কাৰণ তেলটো আমাক লাগিব সেইটো কাৰণে চাই থাকোঁচোন আগত যদি তেল পাওঁ তেতিয়াহে আৰু ইয়াতে মেবি সুধি চাওক পেট্ৰল পাম নে ইয়াতে এই আছে আছে কিমান কৰি আধা লিটাৰ ষাঠি কিমান ভৰোৱা এক লিটাৰ এটা দি দিয়া না না এক লিটাৰ জীৱনত শান্তি বুলি কাক কয় কেৱল মোবাইল ইণ্টাৰনেট সেইখিনি শান্তি নেকি এইবিলাক একবাৰ চাওক সেই তাতে ধুনীয়া কৰি ঘৰ চৰ বনোৱা আছে আৰু অৰিজিনেল শান্তি মানে পিচ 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 বোলা যিটো শব্দ আমাৰ মুখেদি ওলায় এইবিলাক সেয়ে চাওক সিও চাওক আৰু তেনেকুৱা এটা যদি ঘৰ পাইছে নালাগে আমাক এণ্ড্ৰইড ফোন আইফোন নেকি ইণ্টাৰনেটো নালাগে থাকি যাম পিচ বুলি ক'লে অকল পাহাৰৰ ওপৰত যোৱাটোৱে নহয় চাওক না একবাৰ ভিউ চেক কৰকে গাই চা আৰু আমাৰ এনেকুৱা লাগি আছে আমি আহি আহি মেবি মেঘালয় চাইডে আহি গৈছোঁ এনেকুৱা হ'ব পাৰে আমি ভুলো হ'ব পাৰোঁ মই কোনোবাই যদি জানে দেন কমেণ্ট বক্সত জনাব একদমেই নাপাহৰিব আৰু আছে কষ্টখিনি মানে এনে যোৱা নাই আমাৰ কিমান কিমান কিলোমিটাৰ আহিছোঁ আমি ভিতৰত কমেও 20 কিলোমিটাৰ ভিতৰত সোমাই আহিছোঁ 20ৰ অলপ বেছি হয় কাৰণ 20 আমি এৰি কেনে আহিছোঁ এয়া আছে 22 কিলোমিটাৰ ধৰা আৰু ভিতৰ ফালে 22 আমাৰ 44 মান হয় আপডাউন 44 হৈ যাব আৰু ইম্পৰ্টেণ্ট তেল তেল যদি লৈ নাহা ন শেষ শেষ আহি যাবা বাৰু আগত আৰু কিবা আছে মেবি যোৱা নেকি আগত আৰু ভালদৰে আপোনালোকক চিনেমেটিক্সত দেখুৱাইছোঁ আৰু গোটেইখিনি কথা ভালদৰে কৈছোঁ দেই চাই যাওক কেনেকৈ যাওঁ সি বে লৰি চৰি থাকি দেখোঁ লৰি চৰি থাকি দেখোঁ পৰি যাব কি হ'ব একো নহয় তোমাৰ জোতাযোৰ হৈছিলে হয় আৰু এই শান্তিটো আমাৰ দৰে কষ্ট পিচ মানে শান্তিটো আমি মানে ভয়ে ভয়ে আহিছোঁ ন সেইটো কাৰণে আমি বেছি ভালদৰে ফিল কৰিব পাৰি আছোঁ এই বৰষুণ দিলে বৰষুণ দিয়া না দি আছে বৰষুণ ৰিলছত দেখা পাইহে আছিলোঁ আৰু আমি আহি গ'লোঁ পানীটো লাৰি চাওঁ ইমান দূৰ আহিছোঁ ঠাণ্ডা আছে আজি পুৰা এই সেইখিনিৰ পৰা কেনেকৈ যাবা যোৱা ৰাস্তা নাই যাওঁ নেকি বৰষুণ দি আছে যে জাপ মাৰা নে আহিছ আহা
ৱেডাৰটো অলপমান ফাল্টু কৰি দিলে মানে বৰষুণ আহিছে আৰু যিহেতু আমি স্কুটি লৈ আহিছোঁ ঘৰত লৈ যাবা ঘৰত লৈ যাবা মাক দেখুৱাবা আৰু চাওক হঠাৎ বৰষুণ দি দিলে আৰু এতিয়া অলপ অলপ ৰ'দটো ওলাইছে গাইজ আৰু লাহে লাহে বৰষুণটো আহি আছে বাট ইয়াতে ৰখি থাকিলে নহ'ব যিহেতু আমি ঘৰৰ পৰা বহুত দূৰ আহি গৈছোঁ তো আগবাঢ়ি থাকোঁ নে কি প্ৰভাত শান্তি লাগিছে কিবা এটা জীৱনত প্ৰথমবাৰ আৰু জীৱনৰ প্ৰথমবাৰ এটা ভুল ডিচিশ্যন লৈছিলোঁ ভুল ভুল বুলি নক শান্তি পাইছোঁ কিন্তু এনজয় কৰিছোঁ মানে ভাল লাগিছে কিন্তু কি হ'ব ষ্ট্ৰাগল কৰিলে তহঁতে ভিউজ কেইটা দিবি 500 600 বাকী গাইছ আহি আহি বহুত দূৰ আহি গ'লোঁ আৰু ইয়াৰ পৰা আৰু অলমষ্ট আমাৰ 19-20 কিলোমিটাৰমান আছে বেছি কম হ'ব পাৰে অলপ 17 আছে ন প্ৰভাত হয় মেবি আগত এটা মেইল পোষ্ট আছে তাত চাই ল'ম বাৰু তো 17 কিলোমিটাৰ মেবি আছে তাত কৰি কমো হ'ব পাৰে কাৰণ বহুত দূৰ আহিলোঁ আৰু এবাৰ চেক কৰক পুৰা ফগ ফগ হৈ গৈছে কিয়নো মানে বৰষুণ পৰি জাষ্ট শেষ হৈছে ন আৰু কেমেৰাত আহি আছে অলপ চলপ হ'লেও মানে কি হ'ল সন্ধিয়াও হ'বলৈ হৈছে তো আমাক যিহেতু 5:00 টাইম দিছিল ন কিমান হ'ল টাইম বাজিলে তো এতিয়া ওলাই যাওঁ বাকী প্লেচটো একবাৰ এইখিনিও পুৰা ধুনীয়া প্লেচ তো ভাবিলোঁ ইয়াৰ পৰাই আমি ভিডিঅ'টো এণ্ড কৰি দিওঁ আৰু বেছি দীঘলীয়াও নকৰোঁ বাকী প্লেচটোত আহি সঁচা কথা কওঁ একদম পুৰা মজা লাগিছে হয় নাই প্ৰভাত একদম অনেষ্ট ৰিভিউ দিয়া একদম ধুনীয়া লাগিছে চব আহা এইটোৱে কওঁ দিনটোৰ কাৰণে টাইম লৈ আহা ৰাতিপুৱা 9:00 আহি যোৱা দিনটোৰ কাৰণে টাইম লৈ আহা ফেমিলি লৈ আহা গাৰ্লফ্ৰেণ্ড লৈ আহা যি লৈ আহা আহি পেলাই এনজয় এটা কৰি যোৱা ঠিক আছে আৰু মানে কি হ'ল পিছলৈ গম নাপাওঁ পিছলৈ মেবি টিকেট চিকেট চিষ্টেম হৈ যাব কাৰণ ইমান ধুনীয়া এটা প্লেচ হয় নাই আৰু বহুত ধুনীয়া লাগিছে গম নাপাওঁ কিমান কি দেখুৱাব পাৰিলোঁ ভিডিঅ'টোৰ জৰিয়তে বাকী যিখিনি দেখুৱাব পাৰিছোঁ সেইখিনিত যেন আপোনালোকে আহি এবাৰ ভিজিট কৰি চাই আৰু আৰু বৰষুণ আৰু এবাৰ ষ্টাৰ্ট হ'ল মেবি হৈছে ষ্টাৰ্ট তো ওলাই যাওঁ ইয়াৰ পৰা বাকী ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক এটা কৰি দিব আৰু কাৰণ বহুত কষ্ট হৈছে এতিয়ালৈ কাপোৰ শুকুৱাই নাই চাব পাৰে পুৰা বেলেগ এটা ৰিল আহি আছে সেইবিলাক বাৰু হ'ব বাকী এতিয়া ওলাই যাওঁ আৰু আপোনালোকে যদি আহিম বুলি ভাবি আছে প্ৰভাত গাড়ীখন লৈ আহা ওলাই যাই থাকোঁ যদি আপোনালোকে আহিম বুলি ভাবি আছে দেন আপোনালোকৰ কাৰণে মই একদম সহজ এটা হেৰি কৰোঁ আপোনালোকে লখৰাত আহি যাওক লখৰাত আহি গুগল মেপটো অন কৰি তাত বাছ কি আছিল গড়ভাঙা ন গড়ভাঙা অঁ গড়ভাঙা বুলি বাছ মেপত হেৰি কৰক আৰু কেইটামান আপোনালোকে বস্তু হেৰি কৰিব কেছ লৈ আহিব কাৰণ গুগল পে'ৰ যদি হেৰিত আহে বহুত ডাঙৰ বিপদত পৰিব পাৰে নেটৱৰ্ক একদমেই নাই ইয়াতে যদি অকলে আহে বা লগৰ চগৰ লগত আহে ঘৰত এবাৰ জনাই থৈ আহিব জনাই থৈ আহিব কাৰণ ইয়াতে নেটৱৰ্কৰ একোৱে নাই এতিয়ালৈ মানে ফোন পূৰা ডেড হৈ আছে সেইটো কাৰণে আৰু মোবাইলত চাৰ্জো নাই সেইটো কাৰণে আৰু লগতে কেছ লৈ আহিব আৰু গাড়ীত মষ্ট ইম্পৰ্টেণ্ট গাড়ীত তেল থকাটো খুবেই জৰুৰী আৰু অলপমান মানে ভাল গাড়ী লৈ আহিলে ভাল আৰু কাৰণ ইয়াতে বিপদত পৰিলে বহুত ডাঙৰ বিপদ এটা হৈ যাব পাৰে বাকী মানুহ চানুহ পাই থাকিব আৰু ইয়াৰে মানুহখিনিও ভাল বহুত হেল্পফুল হয় তো সেয়াই আৰু যদি আহিম বুলি ভাবি আছে এবাৰ ভিজিট কৰি চাব আৰু বহুত বঢ়িয়া লাগিছে বাকী প্লেচটোৰ কাৰণে আপোনালোকে এটা লাইক কৰক আৰু কেনেকুৱা পালে ভিডিঅ'টোক কমেণ্টত জনাব একদমেই নাপাহৰিব লগ পাই আছোঁ এটা বেলেগ দিনত এটা বেলেগ ভিডিঅ'ৰ কণ্টেণ্টলৈ আৰু চেনেলটোত যদি নতুন কৰি আহিছে এনেকুৱা ধৰণৰ ভিডিঅ' চাবৰ কাৰণে কি কৰিব ছাবস্ক্রাইব কৰিব ছাবস্ক্রাইব কৰিব ঠিক আছে তো লগ পাই আছোঁ এটা বেলেগ দিনত এটা বেলেগ ভিডিঅ'ৰ কণ্টেণ্টলৈ তেতিয়ালৈ টাটা বাই বাই চি ইউ এগেইন